বন্ধুবৰ কওকচোন বাৰু কেনে হ'ব যদি মই আজি আপোনালোকক সেই বিশেষ কৌশলটো জনাই দিওঁ যিটো কৌশলৰ দ্বাৰা আপোনালোকে লেকাম ছিগা অমনোযোগী মনটোক লেকাম লগাই মনোযোগেৰে কিবা এটা কাম ঘণ্টা ঘণ্টা ধৰি কৰি থাকিব পৰা হয়। নমস্কাৰ বন্ধুবৰ, আজি মই সেই বিশেষ কৌশলটোৰ বিষয়ে আপোনালোকক জনাবলৈ গৈ আছোঁ যি কৌশলৰ দ্বাৰা আপোনালোকে অমনোযোগী মনটো অতি বেছি সক্ৰিয় কৰি ৰাখিব পাৰে যদিহে আপোনালোকে সেই কৌশল নিজৰ ক্ষেত্ৰত প্ৰয়োগ কৰে। আজিৰ ব্যস্ততাপূৰ্ণ জীৱনত আমি অমনোযোগী হোৱাটো কোনো অস্বাভাৱিক কথা নহয়, কিন্তু সেই অমনোযোগী মনটোলৈ কেনেকৈ মনোযোগ ঘূৰাই আনিব পাৰি সেয়াহে কিন্তু আমাৰ বাবে আচল কথা। তেন্তে বলক আজি আমি সেই বিশেষ কৌশলটোৰ বিষয়ে অকণমান আলোচনা কৰোঁ। বাট বিফৰ ডেট প্লিজ ছাবস্ক্ৰাইব বিজ্ঞাজ্যোতি এণ্ড প্ৰেছ দি বেল আইকন। আৰু যদি আজিৰ এই ভিডিঅ'টোৱে আপোনালোকক বিশেষভাৱে উপকাৰ কৰে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব। ঋষি দ্ৰোণাচাৰ্যৰ বিষয়ে আপোনালোকে সকলোৱে জানে। ঋষি দ্ৰোণাচাৰ্য আছিল কৌৰৱ আৰু পাণ্ডৱৰ বিশেষ গুৰু। তেওঁ কৌৰৱ আৰু পাণ্ডৱক ধনুৰ্বিদ্যা শিকাইছিল। এবাৰ তেওঁ শিষ্যসকলৰ একাগ্ৰতা আৰু মনোযোগিতাৰ বিশেষ পৰীক্ষা কৰিবৰ বাবে তেওঁ এজোপা গছৰ ডালত এটা মাছ বান্ধি ৰাখিছিল আৰু শিষ্যসকলক কৈছিল যে মাছটোৰ সেই চকুটো সৰবিদ্ধ কৰিব লাগে। সকলোবিলাক শিষ্যই ওপৰলৈ চাওঁতে মাছটো দেখিছিল আৰু মাছটোৰ লগত গছৰ ডালপাত ইত্যাদি সকলোবিলাক দেখিছিল, কিন্তু তাতে এজন শিষ্য আছিল, সেই শিষ্যজনৰ নাম আছিল অৰ্জুন। অৰ্জুনে কিন্তু বাকী একো দেখা নাছিল, মাত্ৰ মাছৰ চকুটোহে দেখিছিল আৰু আপোনালোকে জানে সেই অৰ্জুনেই সেই মাছটোৰ চকু সৰবিদ্ধ কৰিব পাৰিছিল। ইয়াৰ অৰ্থটো হৈছে যে মনোযোগী মন এটাই সদায় লক্ষ্যবস্তুত স্থিতপ্ৰজ্ঞ হৈ থাকে, কিন্তু লক্ষ্যবস্তুৰ চাৰিওকাষে কি আছে তাত কিন্তু স্থিতপ্ৰজ্ঞ নহয়। লক্ষ্যবস্তুত স্থিতপ্ৰজ্ঞ হ'বৰ বাবে আপুনি আপোনাৰ মনটোক লেকাম লগাব পাৰিব লাগিব, কাৰণ আৱাৰ ব্ৰেইন ইজ এ ছুপাৰ পাৱাৰ, ইউ হেভ টু কণ্ট্ৰল ইট বিফ'ৰ ইট ৰুলছ ইউ। বাট হাউ কেন ইউ কণ্ট্ৰল ইয়ৰ ব্ৰেইন, এইটোৱে হ'ল আমাৰ বাবে এটা ডাঙৰ সমস্যা। কিন্তু মই আজি দিব খোজা এই কৌশলটো প্ৰয়োগ কৰি আপুনি আপোনাৰ মনটোক লেকাম লগাব পাৰে যাতে আপোনাৰ মনটো লক্ষ্যবস্তুত স্থিতপ্ৰজ্ঞ হৈ থাকে। বন্ধুবোৰ, সেই কৌশলটো হৈছে হোৱেন এভাৰ, হোৱাট এভাৰ, ৱেৰ এভাৰ ইউ আৰ ডুইং ছামথিং, অলৱেজ বি এ ড্ৰাইভাৰ নট এ পেছেঞ্জাৰ। আপুনি যেতিয়া যেনেকৈ য'তেই যি নকৰক লাগে সদায় আপুনি চালকৰ আসনত বহক, কেতিয়াও আৰোহীৰ আসনত নহয়। এটা উদাহৰণ লোৱা যাওক। যেতিয়া আপুনি এটা মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে এখন গাড়ীৰে ভ্ৰমণ কৰি গৈ থাকে, আপুনি যদি আৰোহীৰ আসনত বহে তেতিয়া বাৰু আপুনি কি কৰিব? আপুনি হয়তো প্ৰথম অৱস্থাত প্ৰাকৃতিক পৰিৱেশ আপুনি উপভোগ কৰাৰ চেষ্টা কৰিব, আৰু যদি আপোনাৰ অকণমান আমনি লাগে তেতিয়া হয়তো আপোনাৰ হাতত থকা মোবাইলটো লৈ পেলাই আপুনি হোৱাটছআপ, ফেচবুক ইত্যাদি আপুনি কৰাৰ চেষ্টা কৰিব, আৰু যদি তেতিয়াও আপোনাৰ আমনি লাগে তেতিয়াহ'লে তাৰ পৰা দুটামান নাম্বাৰ উলিয়াই আপুনি ডাইল কৰাৰ চেষ্টা কৰিব, হয়তো লগৰ কোনোবাৰ লগত আপুনি কথা পতাৰ চেষ্টা কৰিব, আৰু যদি তেতিয়াও আপুনি আমনি লাগে তেতিয়া আপুনি হয়তো ভাবিব যে মই অকণমান শুই লোৱাটো উচিত হ'ব, আৰু আপুনি হয়তো অকণমান টোপনি যাব, টোপনি যোৱাৰ পাছত আপুনি হয়তো চালকক সুধিব যে আৰু কিমান দূৰ বাকী আছে। এই গোটেই কথাখিনিৰ পৰা আমি এটাই কথা বুজিব পাৰোঁ যে আপোনাৰ প্ৰতি মুহূৰ্ততে আপোনাৰ বেলেগ ধৰণৰ বিভিন্ন কামে আপোনাৰ মনটোক ডিষ্ট্ৰেক্ট কৰাৰ চেষ্টা কৰিছে, আৰু ডিষ্ট্ৰেক্ট কৰাৰ চেষ্টা কৰাৰ লগে লগে আপোনাৰ ডিষ্ট্ৰেকশ্যন বেছি হৈছে, আপোনাৰ ডাইৰেকশ্যন কমি আহিছে। ডাইৰেকশ্যন মিনছ আপোনাৰ সন্মুখত যি প্ৰাকৃতিক পৰিৱেশ আছে সেই প্ৰাকৃতিক পৰিৱেশ আপুনি চোৱাৰ ক্ষেত্ৰত আপোনাৰ মনটোৰ পৰা ডাইৰেকশ্যন কমি আহিছে। এতিয়া আমি কথাটো অকণমান ওলোটাকৈ ভাবোঁ। যদি আপুনি গাড়ীখনৰ চালকৰ আসনত বহে তেতিয়া বাৰু আপোনাৰ কি হ'ব? তেতিয়া মাথো আপোনাৰ দুটা কামেই হ'ব। হয়তো আপুনি প্ৰথম অৱস্থাত গাড়ীখন সুন্দৰভাৱে চলাই যোৱাত আপুনি আপোনাৰ মনটোৰ পৰা ডাইৰেকশ্যন আহিব, আৰু দ্বিতীয়টো হ'ল আপোনাৰ সন্মুখত যি প্ৰাকৃতিক পৰিৱেশ আহিব সেই প্ৰাকৃতিক পৰিৱেশ আপুনি সম্পূৰ্ণৰূপে উপভোগ কৰাৰ চেষ্টা কৰিব। এই দুটা কামেই হ'ব, বাকীখিনি কাম সম্পূৰ্ণৰূপে আপোনাৰ বাদ পৰিব। অৰ্থাৎ আপোনাৰ ডিষ্ট্ৰেকশ্যন তেতিয়া কমি আহিব, ডাইৰেকশ্যন আপোনাৰ বাঢ়ি যাব। এই গোটেই কথাটোৰ পৰা আমি এটা কথা বুজিব পাৰোঁ যে ডিষ্ট্ৰেকশ্যন ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ডাইৰেকশ্যন। যদি আপোনাৰ ডাইৰেকশ্যন বাঢ়ি যায় তেতিয়াহ'লে ডিষ্ট্ৰেকশ্যন কমি আহিব, ডিষ্ট্ৰেকশ্যন যদি আপোনাৰ বাঢ়ি যায় তেতিয়াহ'লে ডাইৰেকশ্যন কমি আহিব। তাৰ অৰ্থটো হ'ল যে আপুনি কিবা এটা কামত কনচেনট্ৰেট কৰিবৰ কাৰণে আপোনাক ডিষ্ট্ৰেকশ্যন লাগে নে ডাইৰেকশ্যনছ লাগে? আপোনাক লাগিব সদায় ডাইৰেকশ্যন। ডাইৰেকশ্যন যেতিয়া আপোনাৰ বেছি হ'ব তেতিয়া আপোনাৰ কনচেনট্ৰেশ্যন বাঢ়িব, আৰু কনচেনট্ৰেশ্যন বঢ়াটোৱে হৈছে আপোনাৰ মনোযোগ বৃদ্ধি হোৱা, আৰু মনোযোগ বৃদ্ধি হ'লে আপুনি আচলতে যিটো কাম কৰোঁ সেই কামটো আমি সুন্দৰভাৱে কৰিব পাৰোঁ। গতিকে আপুনি অলৱেজ ট্ৰাই টু বি এ ড্ৰাইভাৰ হুৱেন এভাৰ, হোৱাট এভাৰ ইউ আৰ ডুইং, অলৱেজ ট্ৰাই টু বি এ ড্ৰাইভাৰ নট এ পেছেঞ্জাৰ। যি কি নহওক, আজিলৈ মোক বিদায় দিয়ক। নমস্কাৰ।